News headlines agborhaise Amritsar powered by CHHJ proti to dhalair pran Chandrapurar high school tinialit oghoton pothor uporot gos bagori ahoto egoraki mohila Dhemajir bibhinno prantot botar dhumuhar tandob bioli oha dhumuhar Dhemaji badghoria panchayat aru jiadhol panchayator antargoto keiba kono gaonot bistor khoti hadon পশ্চিমবঙ্গৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি পশ্চিমবঙ্গৰ চাৰিখনক জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি বিহাৰ আৰু উত্তৰ প্ৰদেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনসভা বিহাৰৰ মতিহাৰী মহাৰাজগঞ্জ আৰু প্ৰয়াগৰাজত বৃহৎ নিৰ্বাচনী ৰেলীত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে বিয়লি বাৰাণসীত অনুষ্ঠিত মহিলা সমাৰোহত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীয়ে আজি নিশাটো কাশীতে কটাব প্রধানমন্ত্রী মোদীয়ে লোকসভা নির্বাচনক লৈ পর্যালোচনা অসম গণ পরিষদৰ আম্বাৰী কার্যালয়ত সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ উপস্থিতিত সম্ভাব্য উপনির্বাচনক লৈ আলোচনা অগপৰ ভাতৃ ভগ্নী সংগঠনৰ সাংগঠনিক ভেটি শক্তি কৰা সন্দৰ্ভত বৈঠকত আলোচনা দেশত ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ তুংগত আজি উৰিষ্যাত গৃহমন্ত্ৰী অমিত শ্বাহৰ চাৰিখনকৈ নিৰ্বাচনী ৰেলী পুৱা 10:30 বজাত সম্বলপুৰত প্ৰথমখন প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব গৃহমন্ত্ৰী কেন্দুঝাৰ ধেনকালন আৰু নয়াগড়ত অমিত শ্বাহৰ বৃহৎ নিৰ্বাচনী ৰেলী আহমেদাবাদত ISISৰ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ আহমেদাবাদ বিমানবন্দৰত গ্ৰেপ্তাৰ কৰা হয় ISISৰ চাৰি সন্ত্ৰাসবাদীক আহমেদাবাদ আৰক্ষীৰ সন্ত্ৰাসবাদ বিৰোধী গোটে কৰায়ত্ব কৰে সন্ত্ৰাসবাদীকেইটাক ধৃত সন্ত্ৰাসবাদীকেইটা শ্ৰীলংকাৰ বুলি সন্দেহ আৰক্ষীৰ মহানগৰীত ভয়ংকৰ ভূমিকেন্দ্ৰিক সংঘাত হাওকুচিত দুই ফৌজৰ মাজত প্ৰচণ্ড মাৰপিট দুয়োপক্ষৰ শিলগুটি লাঠিৰ আক্ৰমণত আহত কেইবাজনো সংঘৰ্ষত আহত হিউমেন ৰাইটছ প্ৰটেকশ্যন কাউন্সিলৰ কেইবাজনো সদস্য দীৰ্ঘদিন ধৰি হাওকুচি অঞ্চলত অব্যাহত আছে ভূ মাফিয়াৰ গুণ্ডাগিৰি ছত্তীশগড়ত শোকাবহ দুৰ্ঘটনাত 18 জনৰ মৃত্যু নিহতসকলৰ মাজত 17 গৰাকী মহিলা প্ৰায় 30 জন শ্ৰমিক কঢ়িয়াই অনা দ্ৰুতবেগী টেম্পো নিয়ন্ত্ৰণ হেৰুৱাই খাৱৈত বাগৰি পৰাৰ ফলতে সংঘটিত ভয়ংকৰ দুৰ্ঘটনা ইৰাণৰ অস্থায়ী ৰাষ্ট্ৰপতিৰ দায়িত্ব চমজি ল'লে উপৰাষ্ট্ৰপতি মহম্মদ মুখবাৰে দেশখনৰ সৰ্বোচ্চ নেতাৰ অনুমোদন মৰ্মে এই দায়িত্ব চমজি লৈ উপৰাষ্ট্ৰপতিগৰাকীয়ে হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হয় ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিৰ AMCHত তেজৰ দালালত জড়িত 3 জনক গ্ৰেপ্তাৰ ধৃত এগৰাকী মহিলাৰ স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে 24 ঘণ্টা উকলি যোৱাৰ পিছতো বৰবাৰী আৰক্ষীক দিয়া স্বীকাৰোক্তিৰ তথ্য ডিব্ৰুগড় আৰক্ষী অধীক্ষকে সংগ্ৰহ নকৰাৰ অভিযোগ অমৃতসৰ পাৱাৰ্ড বাই CHHJ প্ৰতিটো ঢালাইৰ প্ৰাণ